জীবনটো কিবা এটা কৰিব লাগিব, এনেকৈ আৰু নহ'ব য'ত কোনো ৰেচপেক্ট নাই। আৰু এই ফৰেনাৰক এদিন দিম মই ভালকৈ, চুমকিয়ে ভাল আছে দেই ফৰেনাৰতকৈ। মদটো এৰিব লাগিব বুজিছানে, মদটো এৰিব লাগিব দেই, মদটো এৰিব লাগিব। অকণমান আছে, এইখন খায়ে দিওঁ যা যি হ'ল হ'ব, একদম কাৰা। ইমান কাৰাবোৰ খাই খাই মোৰ লিভাৰটো বেয়া হৈ যাব নি বাৰু। আজি আকৌ আৰম্ভ কৰিব, মই ফিল্টাৰ কিটিং পেক অকণমান খাই লওঁ, আজি ধৰি লওঁ, আজি মোক গৰম কৰি দিম। অভদ্ৰ শেষ হলি, এনেকে ফিউচাৰ কি কৰিবি তই? এই মাত্ৰ ভাবি আছো এইটো কথা, জানানে? কিমান দিন আৰু কটাম এনেকুৱা জীৱন য'ত কোনো ৰেচপেক্ট নাই, য'ত কোনো কেয়াৰ নাই। নিজৰ জাগিয়া নিজে দিব লাগিব, আকৌ ডিচিশ্যন লৈ ল'লো, নহ'লে মায়ে যোনেই আহে চবকে এটা কথাই কয়, এই জাগিয়াই নিজে নুঠে, জাগিয়া নিজে নুঠে। এইটো আকৌ সহ্য কৰিব নোৱাৰো দেই। একে ছয় দাঁত সঠলকে পৰিব, তোৰ ইণ্টাৰেষ্ট কিহত আছে তাক সেইটো কচোন। ইণ্টাৰেষ্টটো মোৰ অকল ফুলেশ্বৰ ওপৰতহে আছে। খালীয়ে ভয়েনে চব জেং লগাই দিছে, চেজ কৰিছে, কাটি পেলাম কোনোবাই নহয়। মামা তুমি চাবা, কিন্তু তুমি মোৰ ছাপৰ্টত থাকিবা। যেনেকুৱা বাপেক তেনেকুৱা পুতেকো। ইণ্টাৰেষ্ট মানে ইণ্টাৰেষ্ট মানে তোৰ কিহত ইণ্টাৰেষ্ট আছে বুজিছনে? মই বোলো ভালকৈ কৈছোঁ, খঙত নকওঁ। তই পঢ়া শুনা, ডান্সিং, ছিংগিং, তোৰ কিহত ইণ্টাৰেষ্ট আছে? তেনেকৈ ইণ্টাৰেষ্ট বুলি নাই, কিন্তু মই ছিংগিং কওঁ কেতিয়াবা কেতিয়াবা। অ' গান গাওঁ মানে, ভাল কথা। লাষ্ট কেতিয়া গান গাইছিলি তই? এ পঢ়ি ফুমকি বাদ দে। হেপি বাৰ্থডে ফুমকি, হেপি বাৰ্থডে ফুমকি। ইমান চুৱেচোন, চবতকে মোৰ মাতটোৱে বেছি কিয় ওলাইছিলে, আৰু মাকে সেইকাৰণে মোক ভাল পাই কেক পিছ বেছি কিয় দিছিলে। কিবা টেলেণ্ট বোলা বস্তু এটা আছেনে তোৰ গাত, কিবা এটা হ'লেও আছেনে? অ' টেলেণ্ট সেইটো কওক, আছেতো ঢেৰ টেলেণ্ট আছে। মই কুকুৰ মাত নাপাওঁ, আৰু এইটো ঘোঁৰা চাউল নাপাওঁ, শুনিব শুনিব। ডাঙৰ হৈ পইচা ঘটিবলৈ কি কৰিবি তই, কি বনিবি তই, কি খোৱাবি তই ডাঙৰ হৈ ঘৰৰ মানুহক? অ' পইচাৰ কাৰণে এবাৰ মই পৰীক্ষা পাছত কিতাপ পৰা বেচিম, যিকেইটা পইচা পাম এটা বিজনেছৰ কাৰণে ষ্টাৰ্ট আপ এটা ল'ম, আকৌ নেক্সট আকৌ পৰীক্ষা আহি শেষ হ'ব, আকৌ কিতাপ হ'ব বেচিম, আকৌ পইচা পাম, আকৌ ষ্টাৰ্ট কৰি ইনভেষ্ট কৰিম। মোৰ লগত ধৰ্মেন্দ্ৰই সেইটো কৰিব, সিয়ে মই বিজনেছ পাতা কেনেকুৱা মাথা, এনেকুৱা মাথা আপুনি ক'তো নাপায়, আকৌ আপুনি বিচাৰি ফুৰিলেও নাপায় এনেকুৱা মাথা। মোৰ এইটো ভাগি সাধি সাধি পাইছে, গম পাইছেনে? এটা কথা ক তই, তই ছায়েন্স ভাল পাওঁ নে আৰ্টছ ভাল পাওঁ নে কমাৰ্চ ভাল পাওঁ? অঁ মই ছায়েন্স ভাল পাওঁ, কিন্তু মই মেথছ বেয়া পাওঁ, আৰু কেমেষ্ট্ৰিও বেয়া পাওঁ। এলাৰ্জি আছে মোৰ কেমেষ্ট্ৰি, বা গাবোৰ খজুৱাই কেমেষ্ট্ৰি পঢ়িলে। বায়'লজিটো মই ভাল নাপাওঁ, বায়'লজি ইমান বেয়া বেয়া ছবি থাকে, নাপায় নে? নাচাওঁ নাচাওঁ, পাব লাগিব, মই এইবোৰ বায়'লজি মই নাচাওঁ, ইমান বেয়া বেয়া ছবি থাকে। মানে ফিজিক্স ভাল পাওঁ, সেইটো কি আকৌ ছায়েন্সে থাকে নে? চে মই চিন্তা পাওঁ সেইটো দেই কণ্ট্ৰল।
তই কুকিং কেনেকুৱা পাৱ তই সেইটো কচোন। এই কুকিং বহুত ভাল পাওঁ মই, বঢ়িয়া পাওঁ একদম। অ ভাল কিবা তাতো পাৰ মানে, খালি মায়ে কৰিলে, মায়ে কৰিলে ভাল নালাগে, জুখিনি জুনে জ্বলাই দিয়ে এখন আনো, মায়ে কৰিলে ন মজা লাগি যায়। আপুনি এটা কথা কচোন, আপুনি বয়সত থাকোতে আপোনাৰ কি বনিবলৈ মন আছিলে? মই পাইলট। তেনে কেলৈ ল'ব আহিলে? কাৰণ মই তেতিয়া চাইন্স ল'ব নোৱাৰিলো, কাৰণ মোৰ পাৰ্চেণ্টেজটো ইমান ভাল নাছিলে। মোৰতো বাদ দে, তই মোৰ ওপৰত যাব লাগিব, তই চব কামত আমাৰ আগত থাকিব লাগিব, ঘৰৰ নাম উঠাব লাগিব তই। হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত আপুনি কি কৰিছিলে? হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত ডিগ্ৰী কৰিলোঁ আকৌ। এই পঢ়া বাদ দি মানে পাৰ্চনেল লাইফ, বিয়া পাতিছিলোঁ। কেলে বিয়া পতাৰ পিছত ল'ৰা ছোৱালী হ'ল ন? দুটা ল'ৰা ছোৱালী ৰ, দুটা ন? ক'ত যা তই, একদম দি দিছো তো জেগাত পোৱা, মোৰ তিনিটা হব বুলি কলো যে মামা মাত্ৰ দুটা, মামাই বেয়া লাজ পাইছে সেইটো কাৰণে খেদি আহিছে। মইতো কেৰিয়া মই পাই গ'লো, কেৰিয়া অপশ্যন ভাই আপোনালোকে এতিয়া আপোনালোকৰতো বিচাৰি লওক, ঠিক আছে? বাৰু মই আৰু হেৰি শুনকচোন, এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবচোন অ, এনে বৰ চেভ কৰি থাকিব, ই নহ'লে বহুত বেয়া মানে দেই। চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো এটা কমেণ্ট কৰি দিব দেই কেনেকুৱা পালে, আৰু লাইক ছাবস্ক্ৰাইব এইবোৰতো জানেই আৰু সকলোৱে, নে কি কোৱা? শ্বেয়াৰ কৰিব নাপাহৰিব কিন্তু দেই, ঠিক আছে? শ্বেয়াৰ এটা কৰি থৈ যাব, শ্বেয়াৰটো মোৰ কাৰণে কৰিব, এই মদাহীৰ কাৰণে, ঠিক আছে? লাভ ইউ সকলোকে। এতিয়া মামা গ'ল ন, পেকেটা মাৰি লওঁগৈ, যাওঁ দেই, সোনকালে লগ পাম দেই, বাই বাই।